মোৰ যিটো ভিউ পইণ্ট আছিলে আগতেও তেনেকুৱা আছিলে আৰু এতিয়াও সেইটোৱে আছে, যে এনেকুৱা হাছিনা বেগম নিচিনা মানুহৰ কাৰণে কিছুমান আৰক্ষী বিষয়া প্ৰলোভনেৰে নহ'লে আণ্ডাৰ থ্ৰেট কৰাপশ্যন হয়, সেই তেনেকৈ কৰি কৰি আমাৰ আমি এজন আৰক্ষী বিষয়া ধুৱাব লগা হ'লোঁ আৰু এতিয়াও তেওঁলোকে ঠিক তেনেকৈ ব্লেকমেইল কৰিবলৈ চেষ্টা কৰি আছে। মই তেতিয়াও অসমৰ ৰাইজক কৈছিলোঁ এনেকুৱা মানুহ মিডিয়াই স্পেচ লৈ নিজৰ প্ৰপেগেণ্ডা কৰে, সেইবোৰৰ পৰা অলপ দূৰত থাকিব লাগে আৰু সেইবোৰক মানে গুৰুত্ব দিব নালাগে। আমি একদম ক্লিয়াৰ, আমি কোনো পদে সেইটো হ'ব নিদিওঁ আৰু যদি কিবা কাৰণত কোনোবা আৰক্ষী বিষয়া কৰাপশ্যনৰ পিনে যায় তেতিয়া আমি ষ্ট্ৰংগেষ্ট পচিবল একশ্যনটো সদায় লৈ আছোঁ আৰু লৈ থাকিম। সেইটো মোৰ মনত আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ মনত কোনো ডাউট নাই। এনেকুৱা যিমান এলিমেণ্ট আছে আমি বহুত দিনৰ পৰা সেই পাৰ্টিকুলাৰ মানুহ ওপৰত চকু ৰাখি আছিলোঁ, আমি গৈ আছিলোঁ যে কোনদিনা আমি এভিডেঞ্চ পাম আৰু তেওঁক এৰেষ্ট কৰিব পাৰে। এনেকুৱা যিমান মানুহ আছে তেওঁলোকক, আপোনালোককো মই সেইটো নিবেদন কৰিছোঁ, পানী ঘোলা কৰিবলৈ নিদিব, আপোনালোকৰ আৰক্ষীৰ ওপৰত বিশ্বাস ৰাখক। আমিতো য'ত ক'ৰবাত কৰাপশ্যনৰ খবৰ পাই আছোঁ, কিবা এটা পাই আছোঁ, আমি সদায় একশ্যন লৈ আছোঁ, কিন্তু এনেকুৱা মানুহে মানে সমাজ ব্যৱস্থাক কলুষিত কৰে সেইটো মই মোৰ ধাৰণা।